আমার কোনো নির্দিষ্ট ধর্ম নাই, মানব সেৱাই আমার ধর্ম। এই আদর্শক বিশ্বাস করে এগারী মুসলমান আরক্ষী বিষয়ায় নির্মাণ করে উলিয়াইছে এটা নামঘর। হিন্দু আর মুসলমানের মিলাপ্রীতির অন্য এক উদাহরণ দাঙি ধরেছে আরক্ষী বিষয়াগিয়ে। আরক্ষী বিষয়াগীর নাম মোসলেহ উদ্দিন আহমেদ। 22 নং আরক্ষী বিষয়ার অধিনায়ক মোসলেহ উদ্দিন আহমেদ অরুণাচল সীমান্তত ধেমাজির লিকাবালিত স্থাপন করেছে এই নামঘর। 2019 চনের জুন মাহর 9 তারিখে স্থাপন করা হয়েছিল নামঘর। নামঘর নির্মাণের সম্পূর্ণ কাম আরক্ষী বাহিনীর জওয়ান সকলে করেছে। এই বিটেনাজি নামঘর আমি প্রথম প্রতিষ্ঠা করলো। আসলে এই বিটেনত কোনো ধরনের নামঘর নাছিল। নামঘর নাথাকতে আমার ইয়ার যখন জওয়ান কর্মচারী যখন আছে মোক রিকুয়েস্ট করলে যে আপনি ইয়ার আগে যখন বেটেলিয়ন আসে সেই বেটেলিয়ন থাকার সময় আপনি তাদের এভাগ নামঘর প্রতিষ্ঠা করে থাকি আছে। তো সেই হিসাবে আপনি আমার ইয়ার আরম্ভ করব। আমি আপনার যেখানে সহায় সহযোগিতা লাগে আমি সেই সহায় সহযোগিতা আপনার আগবাম। ঠিক তেনেকৈ মই এইখিনিতে ক'ব লাগিব যে মই ইয়াৰ আগতেও 19 বেটেলিয়নত আছিলোঁ। 19 বেটেলিয়ন টেঙাখাত ডিব্ৰুগড় টেঙাখাত আছে। সেই বেটেলিয়নত থাকোঁতে ঠিক তেনে তাতে আমাৰ যিবিলাক ইউনিট থাকে বেটেলিয়ন বা আমাৰ যি ট্ৰেইনিং চেণ্টাৰ থাকে চব জেগাতেই একোটা একোটা নামঘৰ থাকে। নামঘৰ উপাসনা স্থল থাকে। সেই উপাসনা স্থলত আমি তাত নাম উপাসনা কৰোঁ। ঠিক তেনেকৈ এই যিটো 19 বেটেলিয়নত কোনো ধৰণৰ নামঘৰ নাছিল আৰু নাথাকোঁতে মোৰ তেওঁলোকৰ যিসকল জোৱান যিসকল আমাৰ অফিচাৰ্ছ আছে তেওঁলোকে মোক ৰিকুৱেষ্ট কৰিলে যে ছাৰ আপুনি আগবঢ়াওক, আমি আপোনাক যি সহায় কৰিবলৈ সহায় কৰিম। বেলুগুৰি সত্ৰৰ সত্ৰাধিকাৰ মণীন্দ্ৰ নাৰায়ণ গোস্বামীদেৱে নামঘৰটোৰ লাইখুটা স্থাপন কৰাৰ লগতে গুৰু আসনভাগো বহুৱাইছিল। ইয়াৰ পূৰ্বেও টেঙাখাতত অৱস্থিত 19 নং আৰক্ষী বাহিনীৰ চৌহদত এটা নামঘৰ প্ৰতিষ্ঠা কৰিছিল মোসলেহ উদ্দিন আহমেদে। প্ৰত্যেক সোমবাৰ আৰু বৃহস্পতিবাৰে নাম প্ৰসংগ কৰা হয় নামঘৰটোত। আৰক্ষী বাহিনীৰ জোৱানসকলেও ভাগ লয় নাম প্ৰসংগত। সকলো ধৰ্মৰে জোৱানসকলে সম্পূৰ্ণ অসমীয়া সাজপাৰ পৰিধান কৰি ভক্তিভাৱেৰে নাম প্ৰসংগত ভাগ লয়। আমাৰ জীৱনটো খন্তেকীয়া খন্তেকীয়া আৰু যিহেতু আমি এই পৃথিৱীত জন্ম লৈছোঁ চব আপুনি আজি আপোনাক ভগৱানে এটা বৃত্তি দিছে সাংবাদিক হিচাপে দিছে মোক এজন কমাণ্ডেণ্ট হিচাপে পঠিয়াইছে ভগৱানে এই বৃত্তিৰ মাজেৰে আমি চলি আছোঁ। যিহেতু আমি এজন এজনে ভাও লৈ আছোঁ এজন এজন ভাৱৰীয়া সেই কৰ্মৰাজি আপুনি যেন কি কৰিছে ভাল কাম কৰিছে বেয়া কাম কৰিছে সেই কামবিলাক থাকি যাব এই পৃথিৱীত আৰু সেইটোৱে মানুহে স্মৰণ কৰিব। সেয়েহে মই সকলোকে এটাই আহ্বান কৰোঁ যে সকলোৱে ভাল কাম কৰক আৰু ভাল পথে লৈ যাওক আৰু অসমখন আৰু আগুৱাই লৈ যাব লৈ যায় তাৰে কামনা কৰিলোঁ। আমাৰ এই এই আপুনি যিখন পিছফাল দেখিছে আমাৰ মুখ্য দুৱাৰ সেইটো আমাৰ পাব্লিক এণ্ট্ৰেঞ্চো হয়। এইফালে আমাৰ পুলিচৰ বাহিৰেও যিসকল পাব্লিক যিসকল আমাৰ যিসকল ভকত আই মাতৃসকল আছে আশে পাশে থকা আই মাতৃসকল আহি ইয়াত এই ৰাস্তাদি আহি পেলাই আমাৰ নামঘৰত আহে আৰু এই নামঘৰত আমাৰ অসমৰ বিভিন্ন জেগাৰ পৰা আহে মানুহ আহি সেৱা আগবঢ়ায়। আৰু যিহেতু সাৰ্বজনীন নামঘৰ সকলো মানুহে আহে আহি নামঘৰত চাই আৰু দেখিছেই আপোনালোকে পিছফালে আমাৰ অৰুণাচল পাহাৰ দেখা পায় পিছফালে অতি মনোমোহা আমাৰ এই নামঘৰভাগ। ইমান ডাঙৰ নামঘৰ এই অঞ্চলত আজিলৈকে নাই আৰু বহুতে আহি কয় যে এয়া এই নামঘৰ ধুনীয়া হৈছে ছাৰ যিহেতু আপুনি নামঘৰ বনাইছে ধুনীয়া হৈছে আৰু এনেকুৱা নামঘৰ মই দেখা নাই এইবিলাক ক'লে আমি যথেষ্ট গৌৰৱান্বিত হওঁ। আৰু বিশেষকৈ আমাৰ পুলিচৰ খুব ষ্ট্ৰেছ থাকে 24 আৱাৰ ছাৰ্ভিচ থাকে তাৰ মাজত আমি সময় ওলাই আমাৰ যিটো ষ্ট্ৰেছটো পাহৰিবলৈ আমি নামঘৰত আহোঁ আৰু সেই নামঘৰত আহিলে আমাৰ মন প্ৰাণ সেই নাম কৰোঁতে আমাৰ যিটো ষ্ট্ৰেছ কমি যায়। আৰু এই ক্ষেত্ৰত আমাৰ যিটো পুলিচৰ যিটো ষ্ট্ৰেছৰ ক্ষেত্ৰত আমি যথেষ্ট সফল হৈছোঁ। এই নামঘৰটোৱে হিন্দু আৰু মুছলমানৰ মিলাপ্ৰীতিৰ নিদৰ্শন দাঙি ধৰাৰ উপৰিও অঞ্চলটোৰ আৰক্ষী আৰু ৰাইজৰ মিলাপ্ৰীতিৰো
বার্তা দিয়ে।